নমস্কাৰ প্ৰথমে মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা ৰেচিপি ভিডিঅ'লৈ মাত্ৰ 1 লিটাৰ গৰুৰ গাখীৰ আৰু চেনি এই দুইবিধ সামগ্ৰীৰে ঘৰতেই টেষ্টি পেৰা বনাব পাৰিব ঘৰতে এনেকৈ বনালে হাইজিনিকো হয় আৰু আমি ব্যৱহাৰ কৰা সামগ্ৰীখিনিও পিয়ৰ হয় 1 লিটাৰ গাখীৰৰ পৰা 12-13টা মান পেৰা খুব ধুনীয়াকৈ আৰামত ৰেডি কৰিব পাৰিব এতিয়া আহক আমি দেৰি নকৰি আজিৰ এই ৰেচিপিটোৰ ফালে আগবাঢ়ো পেৰা বনাবৰ কাৰণে ইয়াতে মই 1 লিটাৰ গৰু গাখীৰ ব্যৱহাৰ কৰিছোঁ যেটো পেকেটৰ গৰু গাখীৰ আহে সেইটো ব্যৱহাৰ কৰিছোঁ ইয়াৰ সলনি আপোনালোকে আমুল তাজা পেকেটৰো বনাব পাৰিব আৰু গৰু গাখীৰৰ সলনি ম'হ গাখীৰো ব্যৱহাৰ কৰিব পাৰিব এতিয়া মই গাখীৰ 1 লিটাৰ ডাঙৰ বল এটালে প্ৰথমতে বাকি লৈছোঁ আৰু যদি আপোনালোকে আমুল তাজা পেকেটৰে বনায় তেতিয়া গাখীৰৰ এক্সপায়াৰি ডেটটো ভালকৈ চাই ল'ব পেকেটটোত বেছি পুৰণা গাখীৰে নবনাব ফ্ৰেছ গাখীৰ ব্যৱহাৰ কৰিব এতিয়া মই কেৰাহীখনত অকণমান এনেকৈ পানী বাকি দিছোঁ তেতিয়া গাখীৰখিনি তলত লাগি ধৰাৰ চান্স নাথাকে আৰু গাখীৰ 1 লিটাৰ কেৰাহীখনলৈ দি লৈছোঁ কেৰাহীখন যাতে অলপমান ডাঠ হয় সেইটো কথা ভালকৈ মন কৰিব কাৰণ আমি গাখীৰখিনি বহুত সময়ৰ কাৰণে পগাব লাগিব এতিয়া প্ৰথমতে গেছৰ ফ্লেমটো বঢ়াই ৰাখিছোঁ আৰু গাখীৰখিনি খুব ভালদৰে উতল আহিবলৈ দিছোঁ মাজে মাজে গাখীৰখিনি এনেকৈ লৰাই আছোঁ আৰু গাখীৰখিনি ভালকৈ উতল অহাৰ পাছত এতিয়া মই গেছৰ ফ্লেমটো অলপমান কমাই দিছোঁ ল' আৰু মিডিয়ামৰ মাজত ৰাখিছোঁ এতিয়া এইখিনি আমি খুব ভালদৰে পগাই ল'ব লাগিব আৰু এনেকৈ সাইডবোৰ এৰুৱাই আছোঁ গাখীৰখিনি কন্টিনিউ এনেকৈ পগাই থকা প্ৰায় 35 মিনিটমান সময় হৈছে গাখীৰখিনি দেখি ধৰিব পাৰিছে চাগৈ আগতকৈ এয়া ডাঠ হৈ আহিছে এতিয়া গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ মানে গেছৰ ফ্লেমটো একেবাৰে এতিয়া সিমত ৰাখিছোঁ এইটো সময়ত লাগি ধৰাৰ খুব চান্স থাকে গতিকে একেবাৰে সিমত ৰাখিছোঁ আৰু প্ৰায় 35 মিনিটমান সময় এনেকৈ পগাই লোৱাৰ পাছত এইখিনি কালাৰটো অলপমান এনেকৈ চেঞ্জ হৈছে দেখি ধৰিব পাৰিছে চাগে ইয়াতে এতিয়া মই মিঠাৰ কাৰণে চেনি ব্যৱহাৰ কৰিছোঁ চেনি ইয়াতে মই 1 লিটাৰ গাখীৰৰ কাৰণে 5 চামুচ দিছোঁ আৰু এনেকৈ পেৰা বনাওঁতে গাখীৰখিনি খুব ভালদৰে উতলি একেবাৰে ডাঠ হোৱাৰ পাছত একেবাৰে লাষ্টত চেনি দিব তেতিয়া পেৰাৰ টেষ্টটো খুব ভাল হয় এইখিনি আৰু 5 মিনিটমান সময়ৰ কাৰণে পগাই লৈছোঁ আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই ৰাখিছোঁ প্ৰায় 40 মিনিটমান সময় হৈছে এই গোটেইখিনি মই পগাই লোৱা আৰু এতিয়া কন্টিনিউ লৰাই আছোঁ পেৰাৰ মিক্সাৰখিনি আমাৰ এয়া ৰেডি হৈ গ'ল গেছটো অফ কৰি দিছোঁ আৰু লগে লগে এইখিনি বল এটালৈ উলিয়াই লৈছোঁ কেৰাহীৰ পৰা উলিয়াই ৰাখিছোঁ নহ'লে কেৰাহীত ৰাখিলে এইখিনি গৰম হৈ জ্বলি যোৱাৰ সম্ভাৱনা থাকিব আৰু তেতিয়া পেৰাখিনি টেষ্টটোও ভাল নহ'ব গতিকে লগে লগে এনেকৈ বল এটালৈ উলিয়াই ৰাখিছোঁ চামুচ এখনৰ সহায়েৰে গোটেইখিনি এনেকৈ উলিয়াই লৈছোঁ যথেষ্ট এইখিনি গৰম হৈ আছে গতিকে অলপমান ঠাণ্ডা হোৱাৰ পিছত এইখিনি আমি বনাই ল'ম যেতিয়া অলপমান হাতেৰে চুব পৰা ঠাণ্ডা হ'ব তেতিয়াই পেৰাখিনি এটা এটাকৈ আমি বনাই ল'ম বহুত বেছি এইখিনি ঠাণ্ডাও হ'ব নিদিব অকণমান যেতিয়া হাতেৰে চুব পৰা ঠাণ্ডা হ'ব তেতিয়াই ধুনীয়াকৈ বনাব পাৰিব এতিয়া মই হাতখনত অকণমান ঘি সানি লৈছোঁ পেৰাৰ সাইজখিনি মই মিডিয়ামত ৰাখিম আৰু গোটেইখিনি পেৰাৰ সাইজ ইকুৱেল হ'বৰ কাৰণে এনেকৈ মই চামুচ এখনেৰে এনেকৈ জুখি লৈছোঁ আৰু প্ৰথমতে লাড়ু বনোৱাৰ দৰে এনেকৈ অলপমান সময়ৰ কাৰণে গোল কৰি ল'ব তেতিয়া সাৰফেচটো মিহি হ'ব মানে ওপৰৰ সাইডটো খুব ধুনীয়াকৈ মিহি হ'ব পেৰাখিনি মই একেবাৰে যিটো আমাৰ বেছিক ষ্টাইল সেইটো ষ্টাইলতে বনাইছোঁ আপোনালোকে নিজৰ পছন্দ অনুসৰি বেলেগ বেলেগ ষ্টাইলত বনাব পাৰে বা বেলেগ বেলেগ ধৰণৰ ডিজাইন ইয়াত দিব পাৰে
এতিয়া মই আৰু এটা পেৰা আপোনালোকক বনাই দেখুৱাইছোঁ। ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট এটা কৰি জনাব আৰু এই ভিডিঅ'টো আপোনালোকে কোন ঠাইৰ পৰা চাইছে কমেণ্টত জনাব পাৰে। আৰু ভিডিঅ'টো চাই থাকোঁতে আপোনালোকে লাইক এটা কৰি দিব। আপোনালোকৰ এটা লাইকে আমাক নতুন নতুন ধৰণৰ ৰেচিপি বনাবৰ কাৰণে উৎসাহিত কৰে। পাৰিলে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰো কৰিব পাৰিব। ঠিক একেদৰেই মই গোটেইখিনি পেৰা এনেকেই বনাই লৈছোঁ। এক লিটাৰ গাখীৰৰ পৰা ইয়াতে মোৰ 12টা পেৰা ৰেডি হ'ল আৰু পেৰাখিনি অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা হোৱাৰ পিছত মই আপোনালোকক এটা ভাঙি দেখুৱাম। লগতে আজিৰ এই পেৰাৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ।